গুড ইভিনিং ষ্টুডেণ্টছ আজি তোমালোকৰ ওচৰলৈ আকৌ এটা নতুন ভিডিঅ' লৈ আহিছোঁ আজিৰ ভিডিঅ'টোত তোমালোকক পঢ়াবলৈ লোৱা পাঠটি হৈছে শংকৰদেৱ শিশু নিকেতনৰ পঞ্চম মানৰ ইংৰাজীৰ পাঠ লেক অফ ডায়মণ্ডছ এইটো তোমালোকৰ পাঠ্যপুথিত চৈধ্য নম্বৰ লেচনত আছে আটাইয়ে কিতাপ খুলি লোৱা মোৰ ভিডিঅ'টো শুনি শুনি তোমালোকে মন দি বুজিবলৈ চেষ্টা কৰিবা আৰু ভিডিঅ'টো শুনাৰ পিছত নিজে পঢ়িবলৈ চেষ্টা কৰিবা আশা কৰোঁ মোৰ কথাটো ৰাখি এটাই মন দি শুনিবা তেনেহ'লে আজিৰ পাঠটো আৰম্ভ কৰোঁ আহা লেক অফ ডাইমণ্ডছ ৱান্স আপনে টাইম দেয়াৰ ৱাজ এ ভিলেজ নিম ৰত্ন সৰোবৰ এসময়ত এখন গাঁও আছিল গাঁওখনৰ নাম আছিল ৰত্ন সৰোবৰ দোৰো আজে স্মল লেক নিয়েৰ দ্য ভিলেজ গাঁওখনৰ ওচৰত এটা সৰু হ্ৰদ আছিল ইটো এজ এ বিউটিফুল লেক উইথ প্লেজেণ্ট ছাৰাউণ্ডিংছ খুব সুন্দৰ চৌপাশৰ পৰিৱেশৰ সৈতে এই হ্ৰদটো বৰ ধুনীয়া আছিল ভিলেজাৰ স্কেপ দ্য লেক ক্লীন গাঁওবাসীয়ে হ্ৰদটো ক্লিন কৰি ৰাখিছিল চাফা কৰি ৰাখিছিল ইট ৱাজ দ্য অনলি সোর্স অফ ড্ৰিংকিং ওয়াটার ফর ডেম খাপির প্ৰধান উৎস এই হ্রদটয় আসিল একমাত্র উৎস এই হ্রদটেই আছে দ্য টুক ওয়াটার ফ্ৰম দ্য লেক ফৰ হাউস হোল্ড ইউজ টু ঘৰৰ কাম কাজৰ বাবেও এই হ্ৰদটোৰ পৰাই পানী নিছিল দ্য ৱাটাৰ অফ দ্য লেক ৱাজ ইউএন ইউজড ইন দ্য পেডি পেডিফিল্ডস আনকি খেতে পথ এই হ্রদটার পানীকে ব্যবহার করেছিল দ্য লেক ওয়াজ দ্য লাইফ অব দ্য ভিলেজ এই হ্রদট গাঁওখনের প্রাণস্বরূপ আছিল মেনি মেনি পিপল বিলিভেট ডায়মন্ডস লে বাড়ি বিথ দ্য লেক বেড বহুত মানুষে বিশ্বাস করেছিল যে হ্রদর তলিত কিছুমান ডায়মণ্ড পতি থোৱা আছে ইণ্টাৰেষ্টিং ষ্টৰিজ ৱেৰ ট'ল্ড অব ডায়মণ্ডছ হীৰাৰ বিষয়ে বহুতো সাধুকথা তাত প্ৰচলিত আছিল সেই গাঁওখনৰ মানুহৰ মাজত প্ৰচলিত আছিল শ্ব' দিলেইজ ৱাজ নোন এজ ৰত্ন সৰোবৰ সেইবাবে গাঁওখনৰ নাম ৰত্ন সৰোবৰ আছিল হৈছিল বা ৰত্নসৰোবৰ নামেৰে সেই গাঁওখন খ্যাত হৈছিল ডেট ইজ দ্য লেক অফ ডায়মণ্ডছ ৰত্নসৰ্বৰ অৰ্থ হৈছে হীৰাৰ হ্ৰদ পিপল হেল দ্য লেক ইন হাই এষ্টিম মানুহবিলাকে এই হ্ৰদটো গভীৰ আস্থাৰে গ্ৰহণ কৰিছিল অৰ্থাৎ হ্ৰদটোৰ প্ৰতি কিবা এটা ভক্তিমূলক ভাবোঁ যেন তেওঁলোকৰ অন্তৰত আছিল ৱান্স দেয়াৰ ৱাজ এ ড্ৰট এবাৰ গাঁওখনত বৰ খৰাং হ'ল ইউজুৱেলি ইট ৰেইনছ হেভেলি ইনছ আমাৰ সাধাৰণতে গ্ৰীষ্মকালত বৰষুণ খুব বৰষুণ হয় বাট দে আৰ হেড বিন ন' ৰেইঞ্জ ফৰ টু ইয়াৰ্ছ কিন্তু দুবছৰ ধৰি একেৰাহে সেই গাঁওখনত বৰষুণ হোৱা নাছিল এণ্ড থ্ৰী টপ আনাডাৰ ড্ৰাইজ আমাৰ ৱাজ লুমিং অ'ভাৰ ৰত্নস্বৰবৰ ভিলেজ আৰু ৰত্নসৰবৰ ভিলে গাঁওখনৰ আগত সন্মুখত যেন তৃতীয়টো খৰাং বছৰ আহিবলৈ বাট চাই আছিল দ্য লেক হেড অলমষ্ট ট্ৰাই ডাপ সেইখিনি সময়ত হ্ৰদৰ পানীবিলাক প্ৰায় শুকাই গৈছিল দেয়াৰ ৱাজ স্কেৰচিটি অফ ৱাটাৰ এভৰিৱেৰ সকলো ঠাইতে পানীৰ অভাৱ হৈছিল ইভেন দ্য পেডি ফিল্ডছ ৱেন ট্ৰাই আনকি পথাৰবোৰো শস্যৰ পথাৰবোৰো শুকাই গৈছিল দ্য ভিলেজেছ ৱেৰ ইন দিছ মানুহবিলাক বৰ অসুবিধাত পৰিছিল বৰ কঠিন কঠিনাই হৈছিল তেওঁলোকৰ জীৱন চলাত দে ৱাৰ পুৱৰ তেওঁলোক দুখীয়া আছিল দে হেড ন' মানি টু পাৰ্চেছ ফুড গ্ৰেইন খাদ্য শস্য কিনিবলৈ তেওঁলোকৰ হাতত টকা পইচা নাছিল এতিয়া তাৰ পিছৰ পৃষ্ঠাতলৈ আহা ওৱান মৰ্ণিং দ্য ভিলেজাৰ্ছ এচেম্বলড অন দ্য বেংক অৱ দ্য লেক এদিন ৰাতিপুৱা গাঁওবাসী আটাইবোৰ গাঁওবাসী হ্ৰদটোৰ পাৰত উপস্থিত হৈছিল গোট খাইছিল ড্ৰেছ আণ্ডাৰ এ থ্ৰে টু ডিচকাছ দ্য প্ৰব্লেম অব ফেটছিং ৱাটাৰ পানী অনাৰ সমস্যাটো লৈ তেওঁলোকে এজোপা গছৰ তলত আলোচনা কৰিবলৈ বহিছিল দ্য ভিলেজ টিচাৰ ৱাজ অলছ' প্ৰেজেণ্ট ইন দ্য মিটিং গাঁৱৰ শিক্ষকজনো সেই সভাত উপস্থিত আছিল সি ছেইড বেড ডেইজ এৰ কামিং তেওঁ কৈছিল বেয়া দিনবোৰ আহি আছে ইট ইজ নট ট্ৰেইনিং ইন ছামাৰ গৰম কালিও অৰ্থাৎ গ্ৰীষ্মকালতো বৰষুণ দিয়া নাই পিপল আৰ কেয়াৰলেছ মানুহবিলাক বৰ অসাৱধান দে কাট ট্ৰিজ এণ্ড ডেষ্টই ফৰেষ্ট তেওঁলোকে গছ কাটি বন ধ্বংস কৰিছে গছ কাটি বন ধ্বংস করে সো দেয়ার ইজ এ চেঞ্জ ইন ক্লাইমেট সেইভাবে জলবায়ুত পরিবর্তন আহিছে ডেট ইজ নট গুড ফর আস আর সেই কথা আমার ভাল হওয়া নাই বাট হাউ কেন উই প্ৰব্লেম দিস প্রব্লেম অবয়াটার রাইট নাও কেন টু ওয়ান ভিলেজার এজন গাঁওবাসীয়ে কলে কিন্তু এই সমস্যাটো আমি এতিয়া কেনেদৰে সমাধান কৰোঁ উইমাছ ডিগ আপ দ্য লেক আনাডাৰ ভিলেজাৰ আনচাৰ্ড অন্য এজন গাঁওবাসীয়ে উত্তৰ দিছিল আমি এই হ্ৰদটো খান্দিব লাগিব দ্য ভিলেজ প্ৰিষ্ট ৱাজ অলছ' দেয়াৰ গাঁৱৰ পুৰোহিতজন তাত উপস্থিত আছিল সি ন ডেড তেওঁ মোৰ ডুবি আইছিল এণ্ড চেইদ কৈছিল য়েছ দে আৰট ইজ দ্য অনলি চলিউচন হয় সেইটোৱেই একমাত্ৰ সমাধানৰ উপায় শিওরলি উই উইল গেট ওয়াটার আমি নিশ্চয়ক পানি পাম উই মে ইভেন ফাইন্ড দ্য ডায়মন্ডস ডেট লাই লগতে আমি হ্রদর তলত থাকা হীরাব লাভ করব দ্য ভিলেজেসের হ্যাপি এট দ্য প্রসপেক্ট অব বিং রিচ ধনী হওয়ার আশাত গাঁওবাসী আনন্দিত হয়েছিল উই ওন্ট উইথ হ্রিস্টি এন্ড হাঙ্গ্রি এনিমর ডেথত তেওঁলোকে ভাবিছিল যে তেওঁলোক আমি আৰু কেতিয়াও পিয়াহত বা ভোকত থাকিব নালাগে উই উইল গেট ৱাটাৰ টু ড্ৰিংক এণ্ড ডাইমণ্ডছ টু পাৰ্চেজ ফুড গ্ৰেডছ আৰু আমি এতিয়া পিয়াহৰ পানীটোপা আৰু শস্য কিনিবলৈ হিৰাও আমি লাভ কৰিম এভৰি ভিলেজ আৰ ছাপৰ্টেড দ্য প্লেন গাঁও প্ৰতিজন গাঁওবাসীয়ে এই কথাত সম এই আঁচনিত সমৰ্থন জনালে দ্য য়ং ফক দং ফক ডিচাইডেড টু ষ্টাৰ্ট ডিগিং দ্য লেক ইমিডিয়েটলি আৰু তৎক্ষণাত ডেকা মানুহবিলাকে হ্ৰদটো খানা কামটো আৰম্ভ কৰি দিছিল দ্য ভিলেজেছ ৱেৰ ডিলাইটেড গাঁৱৰ মানুহবিলাকৰ মনত অপাৰ আনন্দ হৈছিল ডিগিং দ্য লেক ৱেণ্টন ফৰ এবাউট এ উইক এসপ্তাহমান হ্ৰদটো খন্দাৰ খন্দাৰ হৈ গৈছিল দ্য ৱাটাৰ লেভেল অৱ দ্য লেক ৰ'জ পানীৰ হ্ৰদৰ ভিতৰত পানী বাঢ়ি গৈছিল বাট দা ভিলেজাৰছ ৱেৰ নট চেটিছফাইড কিন্তু গাঁওবাসী সেই কথাত সন্তুষ্ট হোৱা নাছিল গাঁওবাসী সন্তুষ্ট নহল নাও দেয়াৰ উড বি ইনাফ ৱাটাৰ টু ড্ৰিংক এতিয়া পিয়াহর পানী বহুত হৈ গল বাট নট এ সিঙ্গল পিচ অফ ডায়মণ্ড হেড বিন ফাউণ্ড কিন্তু ডায়মন্ড বাহিরা এটুকু পো নগোল ব্যায়াম ফক ষ্টপ ডিগিং ডেকা মানুহবোৰে হ্ৰদটো খন্দা কামটো বন্ধ কৰি দিছিল দেন দ্য ভিলেজ টিচাৰ এণ্ড দ্য প্ৰিচ কেম টু দ্য চাইড ঠিক তেনে সময়তে গাঁৱৰ শিক্ষকজন আৰু পুৰোহিতজন তাত উপস্থিত হৈছিল দ্য প্ৰিচ ছেইড পুৰোহিতজনে কৈছিল লোক উই গাৰ বাট ন' ডাইমণ্ডছ আমি পানী পালোঁ কিন্তু আমি হীৰা নাপালোঁ ছ' উই মাষ্ট ডিগ ডিপাৰ টু গেট দ্য ডায়মণ্ডছ গতিকে আমি আৰু অলপ খান্দিব লাগিব তেতিয়াহে হয়তো আমি ডায়মণ্ড বাহিৰা পাম দ্য ভিলেজাৰ ফাউণ্ডে ৰে অফ হেপ এগেইন গাঁওবাসীয়ে এইবাৰ আকৌ আশা দেখা পালে তেওঁলোকৰ মনত আশাৰ ভাৱ জাগি উঠিল দ্য য়ং ফক ষ্টাৰ্টেড ডিগিং এগেইন ডেকা মানুহবোৰে আকৌ হ্ৰদটো খণ্ডাৰ কামটো আৰম্ভ কৰিছিল দে ৱৰ্ক হাৰ্ড তেওঁলোকে বহুত কষ্ট কৰিছিল আল্টিমেটলি দ্য লেক বিকেইম এবাউট থ্ৰী মিটাৰছ ডিপাৰ ডেন বিফৰ হ্ৰদটো ফলস্বৰূপে কি হ'ল হ্ৰদটো আগতকৈ তিনি মিটাৰ বেছি দ হ'ল দ্য ভিলেজ টিচাৰ এণ্ড দ্য প্ৰিষ্ট এগেইন কেম টু দ্য চাইড এইবাৰ গাঁৱৰ শিক্ষকজন আৰু পুৰোহিতজন আকৌ সেই ঠাইত উপস্থিত হৈছিল দ্য প্ৰি পুৰুষজনে কৈছিল নাও ইউ কেন ষ্টপ ডিগিং এতিয়া তোমালোকে এই খন্দা কামটো বন্ধ কৰিব পাৰা ইউ চুদত গৈ এনি ডিপাৰ তোমালোকে আৰু দকৈ ইয়াক খান্দি থাকিব নালাগে প্ৰভাবলি ডায়মেণ্ড চাৰ দেয়াৰ ইন এ ভেৰি ডিপ লেয়াৰ বোধ কৰোঁ হ্ৰদৰ বহুত তলত কোনোবা তৰফত এই হীৰাবিলাক সোমাই আছে ইউ অ'ণ্ট গেট ইট তোমালোকে এইখিনি লাভ কৰিব নোৱাৰা বাট ইউ কেন প্ৰডিউচ ডাইমণ্ড চিটছ কিন্তু তোমালোকে হীৰাৰ গুটি উৎপাদন কৰিব পাৰিবা হাও আক্স দ্য ভিলেজাৰ্ছ তেতিয়া ভিলেজাৰবিলাকে বা গাঁওবাসীবিলাকে সুধিলে এইটো কেনেকৈ সম্ভৱ দ্য ভিলেজ টিচ আৰ আনচাৰ্ড গাঁৱৰ শিক্ষকজনে উত্তৰ দিছিল ইউ চি ডেয়াৰী আছ দেয়াৰী স্পেণ্টি অফ ৱাটাৰ ইন দ্য লেক নাও এতিয়া হ্ৰদটোত চোৱা এতিয়া হ্ৰদটোত যথেষ্ট পৰিমাণে পানী হয়েছে ডেট মে বিফিসেন্ট ফৰ কাল্টিভেটিং দ্য নিয়ার বাই পেডি ফিল্ডছ হয়তো পাশে থকা পথাৰবোৰত খেতি কৰিবলৈ সেই পানি যথেষ্ট হব এটলিষ্ট এভৰি ভিলেজাৰ উইল গেট সাম পেডি অন্তত প্রতিজন খেতক প্রতিজন গাঁওবাসীয়ে অলপ হলেও কিছু পৰিমাণে হলেও ধান লাভ কৰিব ডেট উইল নট বি এ স্মল গেইন এইটো সৰু সুৰা লাভ নহয় এইটো এটা ডাঙৰ লাভ দ্য মেন ৰিয়েলাইজ দ্য পইণ্ট মানুহবিলাকে কথাটো বুজি পালে দে ষ্টপ ডিগিং তেওঁলোকে খে খন্দা কামটো বন্ধ কৰিলে দ্য মেন আণ্ডাৰষ্টুড দেট ৱাটাৰ ৱাজ দ্য গ্ৰেটেষ্ট ট্ৰেজাৰ দে কুড হেভ মানুহবিলাকে বুজি পাইছিল যে তেওঁলোকে পাব পৰা আটাইতকৈ ডাঙৰ সম্পদটো আছিল পানী হোৱেৰ দেয়াৰী যোৱা তাৰ ডেয়াৰী জোৱাৰক য'তে পানী থাকে ত'তে কাম হয় হোৱেৰ দেয়াৰী জোৱাৰক দেয়াৰী জুৱেলথেন প্ৰস্পাৰ দি আৰু য'ত কাম থাকে কাম হয় তাত সম্পদো হয় আৰু উন্নয়নো হয় এতিয়া পাঠটো মই আশা কৰোঁ তোমালোকে এনেদৰে কিতাপখন উলিয়াই ভিডিঅ'টো চাই তাৰপিছত পঢ়িবলৈ অভ্যাস কৰিবা আৰু মই আশা ৰাখিছোঁ তোমালোক আটাই সফল হ'বা এবাৰ নোৱাৰিলে দুবাৰ তিনিবাৰ শুনিবা এতিয়া আহাচোন আমি প্ৰশ্নোত্তৰবিলাক অলপ আলোচনা কৰোঁ এতিয়া কুৱেশ্যন নাম্বাৰ এ হোৱাট ৱাজ দ্য নেইম অফ দ্য ভিলেজ গাঁওখনৰ নামটো কি আছিল এতিয়া উত্তৰত আমি ৱাজ আছে নহয় হয়নে এইটো পাষ্ট টেঞ্চত আমি লিখিব লাগিব দ্য নেইম অফ দ্য ভিলেজ ৱাজ ৰত্ন চাৰুঘৰ গাঁওখনৰ নাম আছিল ৰত্ন সৰোবৰ এতিয়া দুই নম্বৰ প্ৰশ্নটোলৈ আহা বি প্ৰশ্নটোলৈ হোৱাই ডিট দ্য ভিলেজাৰ কিপ দ্য লেক ক্লিন গাঁৱৰ মানুহবোৰে হ্ৰদটো কিয় চাফা কৰি ৰাখিছিল ইয়াৰ উত্তৰত হ'ব দ্য ভিলেজাৰছ কিপ দ্য লেক ক্লীন গাঁওবাসীৰ হ্ৰদটো চাফা কৰি ৰাখিছিল বিকজ কাৰণ ডেট ৱাজ দ্য অনলি চ'ৰ্চ অফ ৱাটাৰ ফৰ ডেম বাবে পানীৰ একমাত্ৰ উৎস আছিল সেইটোৱেই দে ইউজ দ্য ৱাটাৰ অফ দ্য লেক ফর হাউস হোল্ড ফাৰ্মিং তেওঁলোকে খেতিৰ বাবে আৰু ঘৰৰ কাম খেতিৰ বাবে এই পানী ব্যৱহাৰ কৰিছিল তাৰপিছত কুৱেশ্যন নম্বৰ সি হোৱাট ৱাজ দ্য হোৱাট ৱাজ দ্য ইণ্টাৰেষ্টিং ষ্টৰী এবাউট দ্য অৱ ৰত্ন রত্নস্বরোবর ৰত্ন সৰোবৰ হ্ৰদটোৰ বিষয়ে কি আমোদজনক সাধু আছিল এতিয়া উত্তৰত আমি ক'ম দে আৰেৰ ডাইমণ্ডছ আণ্ডাৰ দ্য লেক বেদ হ্ৰদটোৰ তলত কি আছিল পানীৰ তলত ডাইমণ্ড আছিল হীৰা আছিল ডেট ৱাজ দ্য ইণ্টাৰেষ্টিং ষ্ট'ৰী এবাউট দ্য লেক অফ ৰত্ন সৰোবৰ আৰু সেইটোৱে আছিল এই হ্ৰত ৰত্নসৰোবৰৰ বিষয়ে প্ৰচলিত সাধু এতিয়া তাৰ পিছৰ প্ৰশ্নটোলৈ আহোঁ আমি ডি প্ৰশ্নটোলৈ আহোঁ দি প্ৰশ্নটো চোৱা হোৱাই ডিড দ্য ভিলেজ টিচাৰ কল দ্য পিপল কেয়াৰলেছ গাঁৱৰ শিক্ষকজনে কিহৰ কাৰণে গাঁৱৰ মানুহবোৰক অসাৱধান বুলি কৈছিল দ্য ভিলেজ টিচাৰ কল দ্য পিপল কেয়াৰলেছ বিকজ দে কাট ট্ৰিজ এণ্ড ডিষ্ট্ৰয় দ্য ফৰেষ্ট শিক্ষকজনে গাঁৱৰ শিক্ষকজনে মানুহবিলাকক অসাৱধান বুলি কৈছিল কাৰণ তেওঁলোকে গছ কাটিছিল আৰু বন ধ্বংস কৰিছিল ডাছ দে ব্ৰড চেঞ্জ ইন ক্লাইমেট আৰু তেনেদৰে তেওঁলোকে জলবায়ুত এক পৰিৱৰ্তন আনিছিল হুইচ ৱাজ হাৰ্মফুল ফৰ মেন আৰু যিটো মানুহৰ বাবে ক্ষতিকাৰক আছিল এতিয়া তাৰ পিছৰ প্ৰশ্নটোলৈ যোৱা উইথ হাট দ্য ভিলেজার্স ডিসাইড টু ডিগ দ্য লেক কি উদ্দেশ্য ল গাঁওবাসী হ্রদট খান্দলে সিদ্ধান্ত লৈছিল আমি উত্তৰত লিখিম দ্য ভিলেজার্স ডাক দ্য লেক গাঁওবাসীয়ে হ্ৰদটো খান্দিছিল টু গেট ৱাটাৰ এণ্ড ডায়মণ্ডছ কি পাবলে পানি আর হিদা তাৰপিছত পিছৰ প্ৰশ্নটো চোৱা এফ ডিট দ্য ভিলেজাৰ্চ ফাইন ডায়মণ্ডছ ইন দা লেক বিথ গাঁওবাসীয়ে হ্ৰদৰ তলত হীৰা বিচাৰি পাইছিল নে নহয় দ্য ভিলেজাৰ্ছ ইড নট ফাইন ডায়মণ্ডছ ইন দ্য লেক বেড গাঁওবাসীয়ে হ্ৰদৰ তলত হীৰা পোৱা নাছিল তাৰপিছত যি প্ৰশ্নটো চোৱা যি প্ৰশ্নটো আছে হু এৰ দ্য পাৰ্চনছ প্ৰেজেণ্ট উইথ দ্য ভিলেজাৰ্ছ ইন দ্য মিটিং গাঁওবাসীৰ লগত সভাত উপস্থিত থকা মানুহকেইজন কোন আছিল গাঁওবাসীৰ লগত সভাত উপস্থিত থকা মানুহকেইজন কোন আছিল উত্তৰত আমি ক'ম দ্য পাৰ্চনছ প্ৰেজেণ্ট উইথ দ্য ভিলেজাৰ্ছ ইন দ্য মিটিং ৱেৰ দ্য ভিলেজ টিচাৰ এণ্ড দ্য প্ৰিষ্ট গাঁওবাসীৰ লগত সভাত উপস্থিত থকা মানুহকেইজন আছিল গাঁৱৰ শিক্ষকজন আৰু পুৰোহিতজন এতিয়া নেক্সট কোয়েশন আহা নাম্বার টু ফিল আপ দ্য ব্লেকস খালি ঠাই পূরণ করা পিপল আর ইয়াত ড আস ইয়াত আমি বহাম কেয়ারলেস শিক্ষকজনে কৈছিল নহয় পিপল আর কেয়ারলেস দেশ আমি কি বহাম ট্রিজ এণ্ড ডেষ্ট্ৰয় ফৰেষ্ট এই ছেকেণ্ড গেপটোত আমি বহাম ডেষ্ট্ৰয় তেওঁলোকে গছ কাটে আৰু বন ধ্বংস কৰিছিল ধ ধ্বংস কৰে দিছ ইজ নট গুড ফৰ আছ এইটো আমাৰ বাবে ভাল নহয় ইয়াত দিয়া আছে নটৰ জেগাত গেপ দিয়া আছিলে আমি তাত নট লিখি দিলোঁ ৱাটাৰ ইজ দ্য গ্ৰেটেষ্ট ডেছ ৱাটাৰ ইজ দ্য গ্ৰেটেষ্ট ট্ৰেজাৰ হুৱেৰ দেয়াৰ ইজ ৱাটাৰ দেয়াৰ ইজ ডেছ হুৱেৰ দেয়াৰ ইজ ৱাটাৰ দে আৰ ইজ ৱৰ্ক হোৱেৰ দেয়াৰ ইজ ৱৰ্ক দেয়াৰ ইজ ডেছ এণ্ড ডেছ এতিয়া আমি পিছর কিতাত লিখিম হোয়ার দেয়ার ইজ ওয়ার্ক দেয়ার ইজ ওয়েলথ এন্ড প্রসপারিটি শেষর তো চা সি নাম্বার সি নাম্বার আছে দেয়ার ওয়াজ এ বিউটিফুল লেক উইথ প্লিজেন্ট সারাউন্ডিং এই পাতটোর আরম্ভিতে আমি পাইছো দেয়ার ওয়াজ এ বিউটিফুল লেক উইথ প্লিজেন্ট সারাউন্ডিংস ইন এ ভিলেজ নেমড রত্ন সরোবর রত্ন সরোবর নামের গাঁওনত এটা সুন্দর বঢ়িয়া চৌপাশৰ সৈতে এটা সুন্দৰ হ্ৰদ আছিল এতিয়া তাৰপিছৰ কুৱেশ্যনটো তিনি নম্বৰ কুৱেশ্যনটো চোৱা ইউ কেন প্ৰডিউচ ডাইমণ্ড ছিটছ তোমালোকে ডায়মণ্ডৰ অৰ্থাৎ হীৰাৰ বীজ উৎপাদন কৰিব পাৰা হু চেইড ডিছ এইদৰে কোনে কৈছিল আনচাৰত আমি লিখিম দ্য ভিলেইজ পিষ্ট ছেড ডিছ গাঁৱৰ পুৰোহিতজনে এই কথা কৈছিল তাৰপিছতো চোৱা হোৱাট ডিড হি মিন বাই ডাইমণ্ড ছিডছ ডাইমণ্ড ছিডছৰ দ্বাৰা তেওঁক কি বুজাইছে তেওঁ আমি উত্তৰত লিখিম হি মিণ্ট পেডি অ'ৰ ফুডগ্ৰেইনছ বাই দ্য টাৰ্ম ডাইমণ্ড ছিডছ তেওঁ ডাইমণ্ড ছিড টাৰ্মটোৰ দ্বাৰা কি বুজাইছে পেডি বুজাইছে ধান বা শস্য খোৱা বোৱা শস্য বুজাইছে এতিয়া আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত হৈছে এই পাঠটো আমি ইমানতে এৰিছোঁ ইয়াৰ পিছত পিছৰ ভিডিঅ'ত আমি তোমালোকৰ আহিবলগীয়া পৰীক্ষাৰ কাৰণে কিছু প্ৰশ্নোত্তৰ আমি আলোচনা কৰিম প্ৰশ্ন কাকত যোৱা বছৰৰ আশা কৰোঁ এই ভিডিঅ'টো তোমালোকে ভালদৰে চাবা পাঠটো পঢ়িবলৈ চেষ্টা কৰিবা কুৱেশ্যন আনচাৰবিলাক ভালদৰে বুজিবা লিখিবা আৰু শিকিবা যদি ভিডিঅ'টো ভাল লাগিল তেনেহ'লে তোমালোকৰ বন্ধু বান্ধৱবিলাকৰ লগত শ্বেয়াৰ কৰিবা লাইক কৰিবা আৰু চেনেলটো যিসকলে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই সেইসকলেও ছাবস্ক্ৰাইব কৰি দিবা বুলি আশা কৰিলোঁ এতিয়া আজিলৈ ইমানতে এৰিছোঁ